আধা ঘণ্টা হল, এতিয়ালৈকে সি নাই। ফোন এটা নকৰা কিয়? চাৰিবাৰ ফোন কৰিছো, এবাৰো নুঠায়, এইবাৰনো চুইচে অফ। তেনেহলে সি আৰু নাহে। এইটোকেইটো তুমি বিচাৰিছিলা? মোৰ তাৰ লগত জোৰা ভঙাতে তোমাৰ উদ্দেশ্য আছিল, মই ঠিক জানো। জেং নবকজনীও বোলে লগত যাব, তাইক অকলে নপঠিয়াই। কি যে কামবোৰ কৰ নহয়, সেইটো কাৰণে ইমান দিনে প্ৰেম কৰিলি? কি কৰিবি, বয়েকজনীকো উঠাই দিওঁ নেকি, নতুন বিয়া হোৱা। জেং নকৰিবি আৰু, বল বাকীখিনিকে লৈ যাওঁ, এজনীক বাদ দে। থেত, বহুত লছ হ'ব। আৰে বাদ দে না, বল বল। এই নবজনীৰ কাৰণে মোৰ এনেকুৱা হ'ল, সেইজনীয়ে মোৰ জীৱনটো শেষ কৰি দিলে। অকলে মই তাৰ লগত যোৱাহেঁতেন কি ক্ষতিটো হ'লহেঁতেন? তাইও আকৌ লগতে যায়, গাৰ্জিয়ান ডিগ্ৰী খটাবলৈ আহে। এইবাৰ সি আহক, অকলে ওলাই গৈ শ্বিলং গুচি যাম, কি কৰে দেখা যাব। কিন্তু সি মোক ইমান বেয়া পালেনে, এটা ফোনো কৰিব নোৱাৰিলে, খালি সুইচ অফ। সিটো মোক বহুত কথা কৈছিল। মনু, মই তোমাক জীৱনৰ কাৰণে বিচাৰো, হবনে তুমি মোৰ জীৱন সংগী? ময়ো বিচাৰো অসীম, একেবাৰে নিজৰকৈ। তাৰমানে সি ভাবিছে মই তাক বিশ্বাস নকৰোঁ, সেইকাৰণে সি ফোনটো অফ কৰি থৈছে। ইমান মেছেজ কৰিছোঁ, ৰিপ্লাই নাই। এই বান্দৰজনীৰ কাৰণে মই তাক হেৰুৱাইছোঁ। কিন্তু সিটো মোক ভাল পায়। মই আৰু তুমি, তুমি আৰু মই। হেই, এইখন পাৰ্ক জানানে নাই? চাৰিওফালে মানুহ আছে। মাজে মাজে সকলো পাহৰি খালি তোমাক মৰম কৰিবলৈ মন যায়। তেনেহলে সি মোৰ পৰা আঁতৰি আছে কিয়? মোক লগ পাবলৈ তাৰ মন যোৱা নাই, মোক মৰম কৰিবলৈ তাৰ মন যোৱা নাইনে? পঢ়াই চলিছে নেকি? ৰিটেন টেষ্ট পাছ কৰি দিব লাগিব নহয়? লাগিব, আৰু মহন্ত অংকলে কৈছে ৰিটেন টেষ্টত পাছ নকৰিলে তেখেতে হেনো একোৱেই কৰিব নোৱাৰে। পাছ কৰি দিম, টেনচনে নল'বা।
এটা কথা নহয় বিনীতা, সিদিনা বাৰু মনক শ্বিলঙলৈ যাবলৈ নিদি তুমি ভুল কাম কৰিলা নেকি? ময়ো তাকে ভাবিছোঁ। অসীমেও বেয়া পালে চাগে, তাৰ পাছৰ পৰা অহাও নাই, ফোনো নাই। মনুজনী একেবাৰে ভাঙি পৰিছে আৰু তাকে লৈ শাহুৰ কত গালি। যাবলৈকে দিব লাগিছিল, যি হয় হওক। হেৰা, কথা এটা কোৱাচোন, তুমি যদি বিয়াৰ আগতে মোক এনেকৈ লগ ধৰিলাহেঁতেন তেতিয়া বাৰু আমাৰ দাদা, নবৌ আৰু মা দেউতাই কি ক'লেহেঁতেন? মই পাগল নেকি লগ ধৰিবলৈ? তেতিয়াহ'লে সি কিয় লগ ধৰিছিল? সিহঁতে প্ৰেম কৰিছে যে। হাৰে, প্ৰেম মানে বাহ্যিকতা নেকি? কিয় হ'ব, কিন্তু কেতিয়াবা কেতিয়াবা মাছটো বৰশীত ধৰিবলৈ সূতাডাল ঢিলাইও দিব লাগে। অ' হয় নেকি? আৰু যদি টোপ খাই মাছটো পলাই যায়? কিন্তু বিনীতা, মা আৰু মনৰ লগত শত্ৰুতা কৰি তুমি বৰ ভাল কাম কৰা নাই। অ বাইদেউ, বহিছেনে? শৰ্মানী বহক। মই বোলো এপাক মাৰিয়ে যাওঁ, ওচৰ চুবুৰীয়া বিপদ এটা হ'লে খবৰ নলৈ নোৱাৰি নহয়। আমাৰ কি বিপদ হোৱা দেখিলে? কিয়নো লুকুৱাই, গোটেই ৰাইজেই গম পাইছেই দিয়ক। কি? এই আপোনালোকৰ ছোৱালীজনী বন্দবস্ত হোৱা বিয়াখন বোৱাৰীজনীৰ কাৰণে যে ভাগিল, সেই কথাটো। বৰ ছাৰ বোৱাৰী দেই এইজনী, ননদৰ ল'ৰাটোকোনো খেদিব লাগেনে? হেৰি শৰ্মানী, আপুনি যে লোকৰ চৰু খবৰবোৰ শুনি ফুৰে আপোনাৰ কি লাভ হয়? হয়নে, নিজৰ ঘৰৰ খবৰবোৰ কৈ নুফুৰে কিয়? মোৰ ঘৰত আকৌ দিনে নিশাই শাহু বোৱাৰী কাজিয়া নাই নহয়। চি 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 জেঠাই, আপোনাৰ এতিয়া বয়স হ'ল, এই স্বভাৱটো এৰক। সমাজৰ ভাল চিন্তা কৰিবলৈ লওক, ভগৱানৰ নাম লওক, বুজিছে? বোৱাৰী, তুমি ইয়াত বেল বেলাই থাকিব নালাগে, যোৱা ভিতৰলৈ যোৱা বুলিছো নহয়। এটা ল'ৰাক যি ছোৱালীজনীয়ে ভাল পাইছিল তাকো তাইক খেদিলে। শ্বিলঙলৈ যাবলৈ দিয়া হ'লে সি তাইক বিয়া কৰালেহেঁতেন। তাক অবিশ্বাস কৰাৰ কাৰণেই সি লাজ পালে, তাৰ ওপৰত বিশ্বাস আছে। সি এতিয়া পুনৰ চুইচ অফ কৰি থৈছে, তাক ক'তো বিচাৰি তাই পোৱা নাই। ঘৰৰ এড্ৰেছ লৈও ঘৰলৈ বিচাৰি গৈ ভাড়াঘৰত তলা ওলমি থকা দেখিলে। সি তাইক এৰিলে কাৰ কাৰণে? বোৱাৰীৰ কাৰণে নহয়। শাহু বোৱাৰী, অ শাহু বোৱাৰী, শাহু বোৱাৰী। বৌ, ইণ্টাৰভিউ আছে নেকি? আছে। ক'ত, কেতিয়া, কি চাকৰি? পৰহিলৈ, তুমি যিটো দিবা সেইটো। কি, মোক কোৱা নাই যে, মাকো কোৱা নাই? সিদিনা ঘটনাটোৰ পৰা তোমালোক মাক জীয়েক যিহে টিঙিৰি তোলা হৈ আছা, কথা ক'বই নোৱাৰি। ইণ্টাৰভিউৰ কথা ক'ম, তাৰমানে তুমি চাকৰি ল'বাই? কেনেবাকৈ ৰিটেনটো পাছ কৰিলে চাকৰি পামেই। তোমাৰ দাদাই সব ঠিক কৰি থৈছে জানা। কি? গকুল, তোৰ লগত মোৰ এটা কথা আছে। কমা। তহঁতে বেলেগ এটা ঘৰ চা, বেলেগে থাকিবলৈ ল। কি কৈছ এইবোৰ? মোৰ দ্বাৰা বোৱাৰীৰ লগত একেলগে থকাটো সম্ভৱ নহয়। কিন্তু মই তোক এৰি কেনে কৈছা? তেনেহলে বোৱাৰীক ঘৰৰ পৰা খেদি দে। মা, এইবোৰ তই কি কৈছ, এইটো অসম্ভৱ। ঘৰখনত বোৱাৰী অহাৰ পিছৰ পৰা শান্তি নোহোৱা হ'ল। এটা ল'ৰাক যি ছোৱালীজনীয়ে ভাল পাইছিল তাকো তাইক খেদিলে। শ্বিলঙলৈ যাবলৈ দিয়া হ'লে সি তাইক বিয়া কৰালেহেঁতেন। তাক অবিশ্বাস কৰাৰ কাৰণেই সি লাজ পালে, তাৰ ওপৰত বিশ্বাস আছে। সি এতিয়া পুনৰ চুইচ অফ কৰি থৈছে, তাক ক'তো বিচাৰি তাই পোৱা নাই। ঘৰৰ এড্ৰেছ লৈও ঘৰলৈ বিচাৰি গৈ ভাড়াঘৰত তলা ওলমি থকা দেখিলে। সি তাইক এৰিলে কাৰ কাৰণে? বোৱাৰীৰ কাৰণে নহয়। মা, সেইটো মই মানিছো। এতিয়া চাকৰি এটা ওলাইছে, তাকো ল'বলৈ ব্যৱস্থা কৰিছে তাই। মহন্ত ছাৰে আমাৰ ঘৰখনত চাকৰি এটা দিব, বোৱাৰীয়ে ল'লে মনুৱে নাপায়। এই কামটো তহঁতে ইমান মনে মনে কৰিছ। মা, তাই বিয়েত দিছে,
মাষ্টৰনী চাকৰি এটা পাব তাই তাইৰ বিয়াৰ কথাও চলিছে তইতো মোক একো কোৱা নাই তই চাকৰিৰ পৰা ৰিটায়াৰ কৰিলে তেওঁৰ চাকৰিটো হলে ঘৰখনলৈ দিয়াটো ভাল মুঠ কথা হয় তাই মোৰ লগত থাকিব লাগিব নহয় বোৱাৰী কি কৰ ঠিক কৰি ল মা জি হল হল চাকৰিটো মনুৱে কৰক এও ৰিটেন পাছ কৰিলেও ইণ্টাৰভিউটো নিদিয়ে মই মহন্ত ছাৰকো কম নালাগে গকুল মই তাইক যেনে তেনে বিয়া দিম অসীমক বিচাৰি আনি মই হাতে ভৰিয়ে ধৰিম বোৱাৰীৰ চাকৰি কাঢ়ি খালে তাই আমাক শান্তিত ভাত খাবলৈ নিদিয়ে এই অশান্তি আৰু মই চপাই ল'ব নোখোজো চিন্তা কৰি নাথাকিবা শুই থাকা কাক এৰো কাক ধৰো মই গাটো বেছিকৈ বেয়া লাগিছে নেকি বিছনালৈ বলক নহলে কি হৈছে মা কি হৈছে বোৱাৰী কাগজখন পঢ়াচোন কাগজখন আৰে এইখন দেখোন অসীমৰ ফটো লগত পুলিচ নিউজটো পঢ়াচোন আজি শ্বিলং আৰক্ষীয়ে নগাঁও আৰু গুৱাহাটী আৰক্ষীৰ সহযোগত কুখ্যাত নাৰী সৰবৰাহকাৰী অমূল্য কাকতি ওৰফে মুজাফৰ আলী ওৰফে কৰুণ দত্ত ওৰফে অসীম হাজৰিকাক গ্ৰেপ্তাৰ কৰে তেওঁৰ লগতে চাৰিগৰাকী যুৱতী আৰু আন্তৰ্জাতিক চক্ৰ এটাৰ দুজন কৰ্মী এগৰাকী নাৰী এজেণ্টসহ গ্ৰেপ্তাৰ কৰিছে যুৱতীকেইগৰাকী অসমৰ বিভিন্ন অঞ্চলৰ আৰু সম্ভ্ৰান্ত পৰিয়ালৰ প্ৰেমৰ জালত পেলাই অমূল্যই ছোৱালীবোৰক শ্বিলঙলৈ আনি কেইদিনমান ৰাখি চক্ৰটোৰ হাতত গতাই দিয়ে আৰু তাৰ পৰা বাংলাদেশ হৈ বিদেশলৈ পঠিয়ায় হে ভগৱান বোৱাৰী তুমি মোক ক্ষমা কৰি দিয়া বোৱাৰী ক্ষমা তেনেকৈ নকব মা মাকে জীয়েকক ক্ষমা নোখোজে নহয় চিন্তা নকৰিব মা বৌ মই তোমাক মোক দেখুৱাবলৈ লাজ পাইছো আমি তোমাক বহুত ভুল বুজিছিলো তুমি সঁচাকৈ বহুত ওপৰত বৌ তুমিয়ে মোৰ জীৱন ৰক্ষা কৰিছা অসীম যে এনেকুৱা মই ভাবিবই পৰা নাছিলো ধে তাকৰি মই এইখন ঘৰৰ বোৱাৰী এইখন ঘৰৰ মান সন্মান সুখ দুখ মোৰ নহয় জানো
মই এখন ঘর সদায় ভাল চিন্তা করব নালাগিব জানো কোয়া নহলে জানো এখন ঘর ঘর হয়ে থাকিব বুয়ারি এতিয়া এই কি হব একো নহয় মা এর কারণে ভাল লড়া এটা চাই বিয়া দিয়ার দায়িত্ব আজির পৰা মোৰ তোমার দরে গুণবতী বুয়ারি এজনী পোৱাটো ভাগ্যৰ কথা মই আগতে কাতৰাই পঠিয়াব খুজিছিল মা একেলগে থাকিলে ককাই ভাইৰ খুটখাত লাগে তাতে আকো শাহু বুয়ারি কিন্তু আমি সকলোৱে যদি ভাল চিন্তা কৰো তেতিয়া বিপদ কেতিয়াও নাহে ঠিকেই কৈছা বুয়ারি আমি সদায় সজ চিন্তা কৰিব লাগে মোৰ বুয়ারিজনী সঁচাকৈয়ে লক্ষ্মী বুয়ারি মা সয়স্কার তোর হে আরো বাবে খুব